গাইজ এতিয়া আমি কইনাঘৰৰ পৰা ভিডিঅ'টো ষ্টাৰ্টিং কৰিছোঁ। যিহেতু মনৰ মুড নাছিল আৰু ব্যস্ততা আছিলে, সেইকাৰণে কইনাঘৰৰ পৰাই আমি ষ্টাৰ্টিং কৰিছোঁ ভিডিঅ'টো। আৰু আমি কইনাঘৰত আহি গৈছোঁ, বম ফুটা আৰম্ভ কৰিছোঁ। আৰু কিছুমান ভাল বেয়া কথাও আছে আৰু ইয়াত মুখৰ উচ্চাৰণ বেয়াকৈ গৈছে, যাতে বেয়া নাপায়। আমার কই বড় গাড়ি দেখাই না বাবু দই তোর গাড়ি কি লাগে পাছর ওই যে আমি দিতে হবে না মজা এই লেঙ্কে বলিব কলটো খাব লাগে কি বলে নাই খালি খাবা দে পাগা না পায় এনে খালি পারিবা লাগে Tampul ke ada dorong lagi berekam. Ada 5,000 টাকা দিছো আৰু না 5,500 আৰু কণ্ডিক দিলো কইনাক দিলো 500 টাকা দে সোনকালে উঠ একবার মুখখন দেখা নিব ব্লগ বনাই আছে নেকি ব্লগ বনাই আছো আধা কেছৰা ব্লগ বনাই আছো ইউটিউবত যাব ভাই और बेटी की रिफल डिसाइड दिस इज मेरा बेटी यस मेरा लड़की है ये मेरा लड़की और ये আমার নতুন করে আমার নতুন করে দেখাই দিও এটা খাবলাং বিশাল খাবলাং আমার উঠামে বিদ্যে দেখি বিকেল লগ এইটো আমার ধরুরা ধরার স্পেশাল গাজরেক চকুটি পারি আছে এক নম্বর স্পেশাল দাদা সঁচাই ব্লগত দিম তামোল পাল লৈ ইতিমধ্যে ৰেডি হৈ আছে এবাৰ পুৱাই বাজায় এয়া ব্লগত আছোঁ মাছ দাদাৰ লগত বিয়া ইতিমধ্যে চলি আছে দৰা ঘৰতে আমি বহি আছোঁ
দৰা কইনাৰ লগত লগত উঠাম হেৰি নহয় কিন্তু আমাৰ পেহী হয় তাৰপিছত এইটো আমাৰ পুৰা মানে দৰা দাদুৰে এইটো বহিনীৰে বহিনী হয় ডাঙৰ বহিনী নহয় বায়েক অঁ বায়েক হ'ব ঠিকে ব্লগ বনাই আছো এই আমাৰ দৰা পুৰা বেছিকৈ আহি স্পেচিয়েল এনেকে যাব আৰু কি ফাল্টু আমি মই এইটো নতুন ঘূৰি পাইছো আৰু যিহেতু আমাৰ নতুন ঘূৰি পাইছো এইটো বাছ এইটো নতুন খৰি আৰু আমাৰ এইটো আইতা জানাই যিহেতু পুৰণা আগৰ যিহেতু আৰু খানা পিনা আমাৰ খাৱা হৈছে ইতিমধ্যে আৰু কিছুমানে খাৱা হৈছে ভাত খাব হৈছে আৰু এইফালে দীপক আৰু স্বপ্নৰ পৰাই লেকচাৰ মাৰি আৰু মুন্না আৰু হৰকুমৰ পৰা এইটো চাইডত লেকচাৰ মাৰি আছে এয়া দীপক চিন্তা আৰু স্বপ্নৰ পৰা লেকচাৰ নেই পাৰা দিছ ইজ মৰ্নিং ইউৰ ভাত ৰাখিছ নিচা লাগিলে নিজে মাল খাই হেন ব্লগ বনাই দিছ ইজ যুগল কথা চুৰৰ বাচ্চা আমার ফালতু বলো খেলা দিস ইজ ফালতু বলো দিস ইজ নিবার টাইগার স্ট্রং বয় और আমার ভালো সুরা ইয়া সাঙ্গল ইয়া ব্লগ বানা এগুলা না জানো ঠিক আছে দেখালো না এই দেখালাম না ঠিক আছে ইয়া ইয়া হাসি আছে ই বেলটাই হাই আছে বেলটা হাই আছে এই চা একদম কইনা নিচিনা লাজ কৰিছে চাও না ব্লগ বনাই চুজিটো বেছি খালে কেলা হাগা গোটেইখিনি বহি লওক আমি